নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ বৈদিক এষ্ট্ৰলজি আসামলৈ। বন্ধুসকল, আমাৰ সকলো ব্যক্তিৰেই এটা সপোন থাকে যে ডাঙৰ হৈ এজন ধনী মানী প্ৰসিদ্ধিশালী ব্যক্তি হিচাপে সমাজত প্ৰতিপত্তি হৈ থকাৰ কাৰণে, কিন্তু সেয়া সকলোৰ ক্ষেত্ৰত হৈ নুঠে। ধনী মানী জ্ঞানী প্ৰতিপত্তিশালী হোৱাৰ কাৰণে জাতকৰ কুণ্ডলীত কিছুমান গ্ৰহৰ শুভ অৱস্থানৰ ওপৰত নিৰ্ভৰ কৰি যোগ নিৰ্মাণ হয়, আৰু এই গ্ৰহৰ শুভ অৱস্থান আৰু জ্যোতিৰ ওপৰত নিৰ্ভৰ কৰিয়েই জাতকক ধনী মানী গুণী কৰি তোলে। গ্ৰহৰ এই শুভ অৱস্থান জ্যোতি আদিৰ ওপৰত নিৰ্ভৰ কৰি যি যোগ নিৰ্মাণ হয় তাক কোৱা হয় ৰাজযোগ। আজি মই আলোচনা কৰিবলৈ লৈছোঁ সিংহাসন ৰাজযোগ। এই সিংহাসন ৰাজযোগে এজন ব্যক্তিক ৰাজতুল্য ঘৰ গাড়ী মানী বিভূতি বৈভৱেৰে তেওঁক উপচাই তোলে তেওঁৰ জীৱনত। গ্ৰহৰ কেনে অৱস্থানৰ ওপৰত নিৰ্ভৰ কৰি এই ৰাজযোগ নিৰ্মাণ হয় চাওঁ আহকচোন। এই ৰাজযোগ কুণ্ডলীৰ লগ্নৰ পৰা, অৰ্থাৎ য'ত লগ্ন লিখা আছে সেইটো হ'ল এক নম্বৰ স্থান। এক নম্বৰ স্থানৰ পৰা যদি আমি গণনা কৰোঁ, দ্বিতীয় স্থানটো, ষষ্ঠ স্থানটো, অষ্টম স্থানটো, দ্বাদশ স্থান, এই চাৰিটা স্থানতেই যদি সকলো গ্ৰহকেইটা থাকে তেনেহ'লে এই যোগ নিৰ্মাণ হয়। আৰু ইয়াক ৰাহুকেতুক ধৰা নহয়, ৰাহুকেতু যি স্থানতে থাকে তাৰ ওপৰত কোনো নিৰ্ভৰ কৰা নহয়। ৰাহুকেতুৰ বাহিৰে তেন্তে এই সিংহাসন ৰাজযোগ নিৰ্মাণ হয় এজন জাতকৰ কুণ্ডলীত। ধৰি লওঁ যি জাতকৰ কুণ্ডলীত এই সিংহাসন ৰাজযোগ আছে, তেওঁৰ ভাগ্যৰ ঘোঁৰাৰ লেকামডাল তেওঁ নিজৰ হাতত আহে, ইচ্ছা অনুযায়ী তেওঁ সকলো প্ৰাপ্তি হয়, সেই ব্যক্তি এজন ডাঙৰ প্ৰসিদ্ধিমান ধনী মানী হয়, সমাজত জনপ্ৰিয়তা হৈ উঠে। আৰু দ্বিতীয় স্থানটো হ'ল মিতিৰ কুটুমৰ স্থান, গতিকে তেওঁ সকলোৰেই প্ৰিয় হৈ পৰে। চুবুৰীয়া, গাঁও অথবা চহৰখনো হয়তো তেওঁ নামৰেই জনাজাত হৈ পৰে। ষষ্ঠ স্থানটো প্ৰতিযোগী স্থান, ঋণ ৰোগৰ স্থান, গতিকে নিজৰ বিবেক জ্ঞান সুন্দৰভাৱে তেওঁ ব্যৱহাৰ কৰি প্ৰতিযোগীসকলক পৰাস্ত কৰিব পৰা ক্ষমতা হয়। ৰোগ ঋণৰ পৰা মুক্ত হৈ থাকে, ব্যক্তি শত্ৰুৰ ওপৰত বিজয় প্ৰাপ্তি হৈ থাকে, কোৰ্ট কছাৰী মামলা আদি থাকিলেও জয় নিশ্চিত হ'বই। অষ্টম স্থানটো হ'ল অকস্মাত ধন প্ৰাপ্তিৰ স্থান, আৰু এই স্থানটো গুপ্ত ধন গুপ্ত বিদ্যাৰো স্থান, গতিকে জাতকে আকস্মিক ধন প্ৰাপ্তি হৈ থাকে তেওঁৰ জীৱনত বহুতবাৰ। আৰু তেওঁ যথেষ্ট ভ্ৰমণ কৰিলেও ভ্ৰমণত সদায় সুখেই পাব, আৰু ভ্ৰমণ দ্বাৰা তেওঁ লাভো হয়। শহুৰৰ ফালৰ পৰাও তেওঁ যথেষ্ট সা সুবিধা ধন প্ৰাপ্তি হয়। আৰু দ্বাদশ স্থানটো হ'ল ব্যয়ৰ স্থান, ব্যক্তিৰ ব্যয় যথেষ্ট হ'লেও আয় দুগুণেই বৃদ্ধি পায়, যিমানেই তেওঁৰ ব্যয় হয় সিমানেই তেওঁৰ আয়ু বৃদ্ধি হৈ থাকে। আৰু অপজাক অপমান হ'লেও অতি সহজে ইয়াৰ পৰা তেওঁ মুক্ত হৈ নিৰ্দোষী হৈ থাকে। আৰু এই যোগ অতি শক্তিশালী হয় যদি লগ্নৰ অধিপতি লগ্নেশ যদি দ্বিতীয় স্থানটোত থাকে। ধৰোঁ এইখন মেঘলগ্নৰ কুণ্ডলী আৰু ইয়াৰ অধিপতি গ্ৰহ হ'ল মংগল, আৰু মংগল দ্বিতীয় স্থানত আছে, গতিকে এই যোগে অতি শুভ ফল দিব, ইচ্ছানুসৰি ব্যক্তি সকলো প্ৰাপ্তি হয়। গতিকে এই যোগ যদি আপোনালোকৰ সন্তানৰ কুণ্ডলীত প্ৰত্যক্ষ কৰিছে তেন্তে সেই সন্তান শিক্ষা দীক্ষা সকলো ক্ষেত্ৰতে আগ্ৰণুৱা হ'ব। আৰু এয়াই হ'ল সিংহাসন যোগ কুণ্ডলীত। ধন্যবাদ।